মই দেউতাক পঠিয়াই নিদি বুলিহে কৈছিলো তাৰ লগত হোৱাটছ শেয়ার কৰিছিলা পাহৰিলা দৰকাৰ পৰে ইউ সেন্ড হৈ যাবা বুজে তাৰ পিছত আকৌ শুনিব ডেট ফিক্স হবলৈহে বাকি আছে শিক্ষক বুলি কলি এই স্কুলত মারখ কথাবিলাক মনত পড়লি গালুম ভুবৰি আয়ে ভাড়া ঘৰ আজিৰ খণ্ডটি উপভোগ কৰক 9:30 মিনিটত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত